পিতা পুত্র আগবহাইছে সিনথল কনফিডেন্স প্লাস। এখন মুখামুখি যুদ্ধ নহয়, শাহু বোৱাৰী খেলখন একেবাৰে দবা খেলৰ দৰে। ইয়াত বাহুবল নহয়, কূটনীতিৰ বলহে লাগে। অঁ, সকলোৱে মোক লাকি বুলিয়ে কয়। একদম ড্ৰিম কাম ট্ৰু। মোৰতো সৰুৰে পৰা সপোন আছিল শাহুবিহীন ঘৰ এখনত থকা। ককা আহিব, আমি খেলিম দেই। খেলিমতো, ককাই কি খেলে? ভীম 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 নকৰিবি ভীমৰ আগত হাড় মোৰ ভাঙি দিম গদাৰ কোবৰ। হেৰি, ল'ৰাই ফোন কৰিছে, সি বোলে কাইলৈ ঘৰলৈ আহিব। অঁ, গৈছিলহে, আহিব হ'লেই নে? ৱা, ল'ৰাটো ঘৰলৈও আহিব নোৱাৰেনে? এইবাৰ পিছে সি অকলেহে আহিব। অঁ, কিবা কাম ওলাল চাগে। সেইবোৰ কথা বাদ দিয়ক, এতিয়া আপুনি দুটা নাৰিকল আনি মোক গুচাই দিয়ক। অলপ লাৰু পিঠা বনাব লাগিব নহয়, সেইজনীয়ে আকৌ দিয়া নাৰিকলকেইটাও এৰি থৈ গ'ল। এই ৰাতিখন মই নোৱাৰোঁ দেই। মই সেইবোৰ কথা নাজানো, আপুনি আনি দিয়ক, মই পাকঘৰলৈ যাওঁ। কি কৰা যায় এতিয়া? কেতিয়াবা কেতিয়াবা পাৰিবাৰিক জীৱন সফল হ'বলৈ ৰাজনীতি কূটনীতি এইবোৰ বিদ্যা ব্যৱহাৰ কৰিব লগা হয়। একেবাৰে চিধা মানুহে সংসাৰত তিষ্ঠি থাকিব নোৱাৰে, অলপ টেৰা হ'ব লাগে। পৰিস্থিতিয়ে মোকো টেৰা বনাই দিলে। তুমি কি প্লেনৰ কথা কৈছা মই বুজি পোৱা নাই। এনেকুৱা এটা প্লেন য'ত ছমাহৰ ভিতৰতে গুৱাহাটীত আমাৰ এটা ঘৰ হৈ যাব। ৱাও, সঁচাকৈ? কিন্তু কথাটো হ'ল, তাৰ বাবে তুমি কিমান কম্প্ৰমাইজ কৰিব পাৰিবা? কম্প্ৰমাইজ মানে? এই ভাড়াঘৰত থাকি মোৰ বৰ লাগি গৈছে। কম্প্ৰমাইজ কৰিম দিয়া, কিন্তু কি কৰিব লাগিব? কিমান কম্প্ৰমাইজ কৰিব পাৰিবা তুমি? অফ হোপ, প্লিজ ৰিভিল কৰা, ইমান ছাছপেন্সত নাৰাখিবাচোন। কম্প্ৰমাইজ কৰিম দিয়া, কেৱল তুমি ছেকেণ্ড মেৰিজ নকৰিলে হ'ল। শুনা, যদি মা দেউতাক আমি গাঁৱৰ পৰা ইয়ালৈ লৈ আনো, মানে পাৰ্মানেণ্টলি আমাৰ ইয়াত থকাকৈ, তেতিয়াহ'লে আমি গাঁৱৰ ঘৰ মাটি বিক্ৰী কৰি দিব পাৰিম আৰু লগতে খেতি মাটিখিনিও বিক্ৰী কৰি দিম। তেতিয়াহ'লে সেই পইচাখিনিৰে আমি গুৱাহাটীতে এটা ফ্লেট কিনিব পাৰিম। অ'কে, বঢ়িয়া প্লেন। মোক কেৱল নিজৰ ঘৰহে লাগে। মোৰো ইয়ালৈ অহাৰ উদ্দেশ্য এটাই, মা দেউতাক মোৰ তালৈ নি আমি একেলগে মিলা প্ৰীতিৰে থাকিব পাৰিম, এটা পৰিয়াল হয়। ৰণেও ককাক আইতাকক পাব। একো নহয় মা, নিজা ঘৰত থাকিবলৈ হ'লে অলপটো এডজাষ্ট কৰিবই লাগিব। মোৰ লগৰ হিমা, দেৱিকা, সিহঁতে শাহু শহুৰৰ লগতে থাকে। সিহঁতে কৰা ভুলবোৰৰ পৰা অলপ শিকি কৌশলটো বনাই ল'ব লাগিব। আৰু কি জানা মা, শাহু শহুৰ পাৰ্মানেণ্ট নহয়, কিন্তু ফ্লেটটো পাৰ্মানেণ্ট। হ'ব দিয়া, ঠিক আছে। অ'কে, বাই বাইদেউ। আপোনাৰ কি শাহু শহু আহিব? শহুটো ঠিকেই আছে, কিন্তু শাহু নোৱাৰি দেই। তেনেহ'লে মই কাম নকৰোঁ, য'ত শাহু থাকিব তাত কিন্তু এই লিলি নহ'ব। তুমি চিন্তা নকৰিবা, মোৰ শাহু বৰ শান্ত, তোমাৰ একো প্ৰব্লেম নহয় দিয়া। যদি বেছি ফেচাৰ ফেচাৰ কৰি থাকে মই কিন্তু গুচি যাম। হ'ব দিয়া, মই কামখিনি শেষ কৰি লৈছোঁ তেনেহ'লে। উফ,
কি যে হব নহয়, এই শাহুবিলাক কেৱল বোৱাৰীবোৰৰে প্ৰব্লেম নহয়, এওঁলোকৰো প্ৰব্লেম। দেউতা, মই আচলতে এটা বিশেষ কাৰণতহে ইয়ালৈ আহিছিলোঁ। কচোন। আচলতে মানে দেউতা, ৰণে বৰকে ককা ককা কৰি থাকে। ককা আমাৰ লগত কিয় নাথাকে এই প্ৰশ্নটোৰ উত্তৰ দি দি ভাগৰি গৈছোঁ মই। গতিকে দেউতা, আমি একেলগে কিয় থাকিব নোৱাৰোঁ? তই এইবোৰ কি কৈছ? দেউতা, তুমিতো এতিয়া ৰিটায়াৰ্ড হৈছা, বোলা না, আমি গোটেইকেইটা একেলগে থাকোঁ। মইতো অফিচিয়েলি ইয়াত থাকিব নোৱাৰোঁ, তোমালোকে বোলা আমাৰ লগত। তই বাস্তৱৰ পৰা পলাব খুজিছ? আমি এতিয়া যেনেকৈ আছোঁ সুখত আছোঁ, পৰিস্থিতি সলাবলৈ চেষ্টা নকৰিবি। দেউতা, তুমি আৰু মই যদি একেলগে নাথাকোঁ, ৰণে কি শিকিব? তই কি ভাবিছ, ৰণ ডাঙৰ হৈ তোৰ লগত থাকিব? সেইটো যদি ভাবিছ, তেতিয়াহ'লে তই মূৰ্খ, তই স্বাৰ্থপৰ। দেউতা, কোনখন পৃথিৱীত আছ তই? দেউতা, অঁ, বাস্তৱ সত্য এইটোৱেই যে আজিৰ যুগত ল'ৰা ডাঙৰ হৈ বাপেকৰ পৰা আঁতৰত থাকিব বিচাৰে, আৰু যাব লাগিবও। কিন্তু দেউতা, ৰণ এনেকুৱা হোৱা তোমাক কেতিয়াও নিবিচাৰোঁ। অযৌক্তিকৰ কথা কিছুমান মগজুত সুমুৱাই নল'বি। ৰণ পঢ়াত চোকা, কাইলৈ যদি সি ভাৰতৰ বাহিৰত যাব খোজে কেৰিয়াৰ বনাবৰ বাবে, তই কি তাক বাধা দিবি? দেশৰ আজি বহুতো ল'ৰাই ভাৰতৰ বাহিৰত গৈ দেশৰ নাম উজ্বলাই আছে। বাপেকক টোপোলা বান্ধি লৈ ফুৰিম বুলি ভাবিলে সিহঁতে জানো এনেকুৱা কৰিব পাৰিলেহেঁতেন? ফ'ৰ বি এইচ কে লাগিব, শাহু শহুৰো থাকিব নহয়। অঁ, ঐ, ব্ৰহ্মপুত্ৰৰ কাষত চাবিচোন, সেইপিনে ভাল লাগে, ফ্ৰেছ এয়াৰ। এই ল'মে ধৰচোন, আফটাৰ 6 মান্থহে ল'ম। ময়ে চাব লাগিব, এওঁৰো ক'ত সময় আছে। ঐ, ৰাখচোন, মোৰ ফোন এটা আহি আছে। হেল্ল', অঁ কোৱা, কেতিয়া আহিব? তুমি ফ্লেট চোৱা কামটো মোৰ ওপৰত এৰি দিয়া, তুমি কেৱল মা দেউতাক ইয়ালৈ অনাৰ ব্যৱস্থা কৰা। দেউতা যাবলৈ মান্তিয়ে হোৱা নাই, গাঁওখন এৰি যাব নোখোজে মানুহটোৱে। কিয় এৰিব নোৱাৰে? কি ল'ৰাহে তুমি, অলপ ফ'ৰ্চ কৰা, অলপ ইম'চনেল অত্যাচাৰ কৰা। দেউতাক জানাই দেখোন তুমি, এবাৰ যি ক'লে ক'লে আৰু কথাই নুশুনে। শুনা, সবৰে এটা উইক পইণ্ট থাকে, তুমি সেই উইক পইণ্টত এটেক কৰি দিয়া। এই, তুমি এই ছিৰিয়েল চিনেমাবোৰ চাইছা, একেবাৰে মূৰত জাবৰ সোমাই লৈছা। আৰু তুমি কি খাই আছা? চাবা কিন্তু, গাঁৱৰ পৰা আহিয়ে তুমি আধা ঘণ্টা লেট্ৰিনত বহি থাকা। হ'ব হ'ব, বন্ধ কৰা। আৰে, একো খোৱা নাই, সেই চুইংগাম খাই আছোঁ। তুমি এয়া পেলাই দিলোঁ চোৱা। শুনা, মই এটা আইডিয়া ভাবিছোঁ। আইডিয়াটো মই ভাবিছোঁ, তুমি বিন্দাস খাই থাকা। কি আইডিয়াহে? তুমি আকৌ মোক মাজত কিয় ফচাইছা? আইডিয়াটো ভালেই আছে, কিন্তু তুমিয়ে কৰা নেকি? মানে মোতকৈ বেছি তুমি কৰিলে ভাল হ'ব নেকি? শুনা, মই যি কৈছোঁ সেইটোকে কৰিবা, পাৰিবাতো? ঠিক আছে, হ'ব দিয়া। আপুনি তাক কিবা ক'লে নেকি? কি ক'ম, মোৰ উত্তৰ দেখোন তুমি জানাই। কি যে ভাল লাগিব, আমি সদায় ভিম ভিম খেলিম দেই। কোনে কৈছে তোমাক?
পাপার কৈছে বাবাই এখন তোমাক আনিবলে গৈছে ককা তুমি মোক সদায় সাধু শুনাবা দেই পাপাৰটো নাজানেই ককা খুড়া কেতিয়া আহিব ককা তুমি কেতিয়া আহি পাবা শুনা ৰণ মই এতিয়া নাযাওঁ কিয় আমি দেখোন সদায় ফোনত কথা পাতিয়েই থাকোঁ আকৌ পাতি থাকিম মই তোমালৈ সদায় ফোন কৰিম দেই বিহুত তোমালোক আহিবা নহয় তেতিয়া তুমিয়ে ময়ে খেলিম কিন্তু তুমি আমাৰ লগত কা থাকিব লাগিব অ' ৰণ ফোনটো তুমি শুনাচোন মই কৈছোঁ ৰণ অ' শুন তোমাৰ যেনেকৈ স্কুলত ফ্ৰেণ্ডবোৰ আছে ফ্ৰেণ্ডৰ লগত তুমি খেলি থাকা মোৰো গাঁৱত বন্ধুবোৰ আছে নহয় মই আকৌ গাঁওখন এৰি থৈ যাব নোৱাৰোঁ নহয় শুনটো আৰু মই গ'লে তোমাৰ পঢ়া ক্ষতি হ'ব নহয় তুমি দেখোন মোৰ লগতে খেলি থাকিবা মই বুজি পাইছোঁ তুমি বিচৰা গোটেই পৰিয়ালটো একেলগে থকা কিন্তু তোমাৰ দেউতাই মান্তি নহয় হয় খুৰাদে মই বিচাৰোঁ আপুনি এবাৰ দেউতাক বুজাওক মই কি বুজাম তোমাৰ দেউতাই কাৰো কথাই নুশুনে তেওঁ নিজে যিটো বুজে সেইটোৱে এবাৰ চেষ্টাটো কৰক খুৰাদেউ আপুনি দেউতাৰ ভাল বন্ধু আপুনি ক'লে নিশ্চয় শুনিব তুমি বেয়া নাপোৱা যদি মই এটা কথা কওঁ মানে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ তুমি বেয়া নাপাবা কওকচোন তুমি যেনেকৈ আছা তেনেকৈ নাথাকা কিয় শাহু বোৱাৰীক একেলগ কৰি তুমি শান্তিত থাকিব পাৰিবা জানো মানে ময়ে ভুক্তভোগী দিয়াচোন শাহু বোৱাৰী এটা নিমিলা অংক তেল পানীৰ দৰে ইয়াক মিলাবলৈ তুমি চেষ্টা নকৰিবা মই শাহু বোৱাৰী অংক মিলাব খোজা নাই মই আচলতে পিতা পুত্ৰৰ অংকহে মিলাব খুজিছোঁ মানৱ তোমাৰ চেষ্টাটো মোৰ ভাল লাগিছে তাতোতকৈ ভাল লাগিছে তোমাৰ চিন্তাটো তুমি কৈছা যিহেতু মই এবাৰ চেষ্টা কৰি চাম হ'ব খুৰাদেউ এতিয়া ব'লা ব'লা খৰধৰ কৰা ভোক লাগিছে নহয় নহ'লে ইহঁতে ভাতেই খাবলৈ নাপাব কিয় খুৰাদেউ এই শ্মশানলৈ যাব লাগিব নহয় গোটেইবিলাক তাৰমানে চাঙিত লৈ যাব লাগিব ৰ'বাচোন তুমি আকৌ মোক মাজত কিয় ফচাইছা আইডিয়াটো ভালেই আছে কিন্তু তুমিয়ে কৰা নেকি মানে মোতকৈ বেছি তুমি কৰিলে ভাল হ'ব নেকি শুনা মই যি কৈছোঁ সেইটোকে কৰিবা পাৰিবাতো ঠিক আছে হ'ব দিয়া কিন্তু চাবা ডাইলগকেইটা অলপ ভাল হ'ব লাগিব হ'ব দিয়া শুনচোন তইতো লিখা মেলা কৰ মোক কেইটামান ভাল ভাল ডাইলগ দে না টপিকটো মই তোক দি আছো হেৰি নহয় হেৰি হঠাৎ যে সি আমাক নিবলৈ আহিল কাৰণটো কি একো কাৰণ নাই ভয় খাইছে ভয় আজি যদি মই তাৰ লগত নাথাকো তেতিয়াহ'লে তাৰ ল'ৰাও তাৰ লগত নাথাকিব আপুনি তাক কিবা ক'লে নেকি কি ক'ম মোৰ উত্তৰ দেখোন তুমি জানাই বোৱাৰীয়ে ফোন কৰিছে দেখোন অঁ মীৰা কোৱা মা কি কৰিছে কি কৰিবা আৰু এয়া কাম বন কৰি আজৰি হৈছোঁ এওঁ এটা উদ্দেশ্য লৈ তালৈ গৈছে আপুনি নিশ্চয় গম পাইছে পাইছোঁ দেউতাই না কৈছে মা আপুনি পাৰিলে দেউতাক অলপ বুজাব মই আৰু দেউতাৰ কি বুজাম ৰাতিপুৱা এওঁ আৰু ৰণ ওলাই যায় মই ঘৰখনত অকলশৰীয়াকৈ থাকোঁ আপোনালোকে আহিলে মোৰো ভাল লাগিব অঁ সেইটো হয় মই আপোনাৰ নিয়ম কানুনবোৰ ইমানকৈ নাজানো তথাপিও আপুনি শিকাই দিব ৰণু বৰকৈ ককা আইতা বুলি কৈ থাকে
আকৌ আমি একেটা পৰিয়াল দুই ঠাইত কিয় থাকো? আপোনালোকে আহক। তোমাৰ কথাটো মই বুজি পাইছোঁ বোৱাৰী, কিন্তু দেউতাই নেমানে দেখোন। মানুহে কয় শাহু বোৱাৰী হেনো একেলগে থাকিব নোৱাৰে, সৰু সুৰা মনোমালন্য হোৱাটো স্বাভাৱিক, কিন্তু একেলগেতো থাকিব পাৰিম। আপোনাৰ এটাই ল'ৰা আৰু তেওঁ আপোনাৰ পৰা আঁতৰে আঁতৰে থাকে, আপোনাৰ মন নাযায়নে মা আপুনি আপোনাৰ নিজৰ ল'ৰাৰ লগত থাকিবলৈ? বৰ মন যায় বোৱাৰী, কিয় নাযাব? তুমি কি ক'ব বিচাৰিছা মোক? সিহঁত সৰু হৈ একগোট হৈ থকাৰ প্ৰস্তাৱ লৈ আমাৰ ওচৰলৈ আহিছে। ডাঙৰ হৈ আমাৰ একো দায়িত্ব নাইনে? মাক দেউতা হিচাপে এবাৰ সুযোগ দিয়াটো উচিত নহ'বনে? জাপানৰ কাৱৈ মাছ আহি আমাৰ পুখুৰীত ডাঙৰ হৈ আমি জাপানী কাৱৈ নাম দি খাই থকা নাই জানো? দেউতাই কিয় এডজাষ্ট হ'ব নোৱাৰিব গুৱাহাটীত? তুমি দেউতাৰ কাৱৈ মাছৰ লগত তুলনা কৰিলা। আপডেট ক, কিমান আগবাঢ়িল? নাই অ, আক্ৰমণ তীব্ৰতৰ হোৱা নাই চাগে? তীব্ৰতৰ হৈছে ৰ, আচল মিছাইলটো অলপ পিছতে লঞ্চ কৰিম। তোৰ কি? এই মোৰ কি আৰু, টুইন বেবী জন্ম দিছে, তাতে আকৌ আমাৰ শইকীয়া আছেই, ৰাতি খানা বনোৱাৰ ডিউটি পৰিছে, দিনত অফিচৰ ডিউটি, ৰাতি কিটচেনৰ ডিউটি, বুজিছ মানৱ? টুইন বেবী থাকিলে বাইবিলাকেও কাম কৰিব নিবিচাৰে। আচ্ছা শইকীয়াই কি কৰিছে? টিভি চিৰিয়েল চিৰিয়েল চাব নেকি? চিনেমা? ঐ মই আহিছোঁ যেতিয়া যিকোনো প্ৰকাৰে মা দেউতাহঁতক লগত লৈ যাব লাগিব, বুজিছ? কি হ'ল, ল'ৰাই এজেণ্ট কৰি পঠাইছে নেকি? মই কাৰো এজেণ্ট চেজেণ্ট হৈ অহা নাই, মই মাত্ৰ মোৰ মনৰ কথা কেইটামানহে ক'বলৈ আহিছোঁ আপোনাৰ ওচৰলৈ। ল'ৰাই নিবলৈ আহিছে, তুমি চাগে তালি টোপোলা বন্ধা আৰম্ভ কৰিলাই। আপুনি তেনেকৈ কিয় কৈছে? আজিলৈকে মই নিজে একো সিদ্ধান্তই লোৱা নাই, আপোনাৰ সিদ্ধান্তকে মই সদায় মানি আহিছোঁ, আজিও নলওঁ। মাথো আপোনাক এটা কথাই কওঁ, আজিকালি ল'ৰা বোৱাৰীয়ে মাক বাপেকৰ পৰা আঁতৰি থাকিবই বিচাৰে। আপুনি ভাবে নেকি আপোনাৰ ল'ৰাই বোৱাৰীক নুসুধাকে সিদ্ধান্ত লৈছে? তুমি কি ক'ব বিচাৰিছা মোক? সিহঁত সৰু হৈ একগোট হৈ থকাৰ প্ৰস্তাৱ লৈ আমাৰ ওচৰলৈ আহিছে, ডাঙৰ হৈ আমাৰ একো দায়িত্ব নাইনে? মাক দেউতা হিচাপে এবাৰ সুযোগ দিয়াটো উচিত নহ'বনে? গাঁওখন মই এৰিব নোৱাৰো। আপুনি গাঁওখন এৰিব নোৱাৰে, অথচ ল'ৰাটো এৰিব পাৰে? ল'ৰাকনো কেতিয়া এৰিলো? আমাৰ এটাই ল'ৰা, সি আমাৰ লগত একেলগে থাকিব বিচাৰিছে, সি গুৱাহাটীত চাকৰি কৰে বুলিহে, আৰু গুৱাহাটীলৈতো অহা যোৱা কৰি চাকৰি কৰিব নোৱাৰে, নহ'লেতো তাকেই কৰিলেহেঁতেন। আমি তাৰ একন ইচ্ছাও পূৰণ কৰিব নোৱাৰোনে? আপুনি মোৰ ল'ৰাটোৰ পৰা বহুত দূৰত থাকিব পাৰে, কিন্তু মই নোৱাৰোঁ। ইমান বছৰে মই সি নোহোৱাকৈ কেনেকৈ আছো মইহে জানো। এটাই ল'ৰা মোৰ, লোকৰ পুতেকে বাপেকৰ ঘৰৰ পৰা উলিয়াই দিয়ে, মোৰ ল'ৰাই বাপেকক ঘৰলৈ নিবলৈ আহিছে, আপুনি তাৰ মৰমটো কিয় বুজি নাপায়? হ'ৰা, তোমাৰ দেউতাৰ আচল সমস্যাটো ক'ত জানানে? জলবায়ু। জলবায়ু? জলৰ চিন্তা নাই, 24 ঘণ্টা আহি থাকে, আৰু বায়ু মই ৰুমত এচি লগাই দিম। হেৰা, মই সেইটো কথা কোৱা নাই হে, অসমত ধৰা চাহ খেতি ভাল হয়, সেই চাহপুলি নি যদি তুমি ৰাজস্থানত ৰোৱা, সি চাহ হৈ থাকিবনে? হেৰা, মৰি ভচো হ'ব। ঠিক তেনেদৰে তোমাৰ দেউতাৰ আধা বয়স গ'ল গাঁৱতে, এতিয়া চহৰত গৈ এডজাষ্ট হ'ব নোৱাৰিব নহয়। আপুনি কেনেকৈ ক'লে এডজাষ্ট কৰিব নোৱাৰিব বুলি? জাপানৰ কাৱৈ মাছ আহি আমাৰ পুখুৰীত ডাঙৰ হৈ আমি জাপানী কাৱৈ নাম দি খাই থকা নাই জানো, দেউতাই কিয় এডজাষ্ট হ'ব নোৱাৰিব গুৱাহাটীত? তুমি দেউতাৰ কাৱৈ মাছৰ লগত তুলনা কৰিলা।
কিয়? আপুনিওতো তুলনা কৰিছিল চাহপাতৰ গছৰ লগত। ঠিকেই কৈছা। আপুনি কেইদিনমান গুৱাহাটীত গৈ চাই আহক, যদি এডজাষ্ট হ'ব নোৱাৰে ঘূৰি আহিব, নে কি কোৱা? অঁ ঠিকেই কৈছে দেউতা, তুমি গুৱাহাটীত এসপ্তাহ থাকি চাই আহা, যদি ভাল নালাগে তুমি গুচি আহিবা, মই তোমাক ফোর্স নকৰোঁ। ঠিক আছে, এখেতৰ ফালৰ পৰা মই হাঁহ কৰিম। হেৰি, আপুনি যাওক এসপ্তাহ দিন চাই লওক, আৰু যদি বেয়া পাই গুচি আহিব তেতিয়া কি কোৱা? যাওক যাওক, নাতিৰ লগত খেলিব পাৰিব অকণমান। প্লাস